তুমি হেতু চাই পিনে ইনস্পায়াৰ হ'লা নে নহয় মই বহু দিনৰ পৰা ভাবি আছিলোঁ টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকে তো পটকে জ্বলিও নাযায় কাৰণ বহুতে আজিকালি ঘৰটো লগাই লয় মোকো ঘৰত লগাই দিবা ডিপ ফ্ৰায়াৰ এটা লগাই কাৰে নমস্কাৰ ববিতাস কুকিং টুৰ এণ্ড ব্লগছলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে নিশ্চয় ভাল বহুতে বেছি গৰম পৰিছে অৱশ্যে উপায়ো নাই গৰমটো পৰিবই যিহেতু গৰমৰ দিন গৰম পৰিলেও আমি আমাৰ কাম কৰি যিহেতু যাবই লাগিব আমি আজি ভাবিলোঁ গধূলিৰ পৰা ব্লগটো ষ্টাৰ্ট কৰা যাওক আপোনালোকে নিশ্চয় ভাবিছে মই আজিলৈকে গধূলিৰ পৰা কোনো দিনে ব্লগ ষ্টাৰ্ট কৰা নাই সদায় মই দিনতে সকলোবোৰ কৰোঁ কিন্তু আজি উপায় নাইকিয়া কাৰণে মই গধূলিৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ কিহৰ বাবে আপোনালোকে গম পাব আশা কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু মোৰ চাই নিশ্চয় ভাল পাব আৰু আমি যাম এতিয়া আমাৰ দুলিয়াজানৰ অইল মাৰ্কেটলৈ আৰু কিহৰ বাবে মই সেইখিনি আপোনালোকক তাত গৈয়ে জনাম বহুতে ভাল লগা এটা ভিডিঅ' আজি বনাবলৈ লৈছোঁ বহুতে ভাইৰেল হৈ থকা এটা ৰেচিপি ভিডিঅ' আপোনালোকে ভিডিঅ'টো চাই থাকক চাই থাকিলে সকলোখিনি গম পাব আশা কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো মোৰ লগ দিব যাওঁ গাড়ী ওলাই মেলি ৰেডি মই খালি যাবলৈ আছে ভাবিলোঁ আপোনালোক যোৱাৰ আগত আপোনালোকৰ লগত কথা এষাৰকে পাতি লওঁ তাৰ পৰিৱেশটো এতিয়ালৈকে যিহেতু মই ভালদৰে গমো নাপাওঁ কেনে ঘৰৰ পৰাই আৰম্ভ কৰা যাওক ভিডিঅ'টো আৰু আপোনালোকক জনাই দিওঁ আমি এতিয়া ক'লৈ গৈছোঁ কি কৰিছোঁ সকলোখিনি আপোনালোকক ইয়াৰ পাছত কৈ আছোঁ বলক তেনেহ'লে লৰালৈকে আজি আমাৰ দুলিয়াজান অইল মাৰ্কেটলৈ যাওঁ আৰু তাত কি হৈছে কি নাই কিহৰ বাবে লৈ গৈ আছোঁ সকলোখিনি আপোনালোকক জনাওঁ এতিয়া মই বৰ্তমান আছোঁ দুলিয়াজান অইল মাৰ্কেটত এই পিছফালে দেখিছে মোৰ এইখন মই কেফেলৈ আহিছোঁ আৰু সেইটো ক'ম আপোনালোকক কিহৰ কাৰণে মই কেফেলৈ আহিছোঁ বহুতে ভাল লাগিব আপোনালোকক গম পায় আৰু পাছফালে এইখন দেখিছে মধুমিতা আমাৰ দুলিয়াজানৰ বহুতে পুৰণা হোটেল সকলোৱে পৰিচিত দুলিয়াজানত থকা সকলোতো জানেই বাহিৰত থকা সকলো বা মানে দুলিয়াজানৰ আশে পাশে যোন থাকে তেওঁলোকে জানে মধুমিতাৰ ঠিক কিনাৰতে মই আপোনালোকক আগতে দেখাই দিছোঁ এখন কেফে আপোনালোক যিসকলে এতিয়া ছ'চিয়েল মিডিয়াত বহুত এক্টিভ থাকে বা ছ'চিয়েল মিডিয়াৰ লগত জড়িত বহুতে যিহেতু গম পাবই বহুতে ভাইৰেল হৈ আছে এটা ৰেচিপি পুৰা ট্ৰেণ্ডিঙত চলি আছে আপোনালোকে নিশ্চয় শুনিছে গুৱাহাটী দীঘলী পুখুৰী এহাল কাপল আছে যিসকলে ৰেচিপি হিচাপে ভাইৰেল হৈ আছে আৰু কাপল হিচাপে ভাইৰেল হৈ আছে কৈছোৱে মই আপোনালোকক বাৰে বাৰে ট্ৰেণ্ডিঙত চলিছে গুৱাহাটী দীঘলী পুখুৰী পাৰ খলকনি সৃষ্টি কৰিছে ৰেচিপিটো হৈছে স্পাইৰেল পটেটো আৰু স্পাইৰেল পটেটো খাবলৈ আমি এই গেলা গৰমত দুলিয়াজানৰ পৰা গুৱাহাটীলৈ গৈ দীঘলী পুখুৰী পাৰত গৈ এনজয় কৰাটো সম্ভৱ নহয় আমাৰ এই দেখিছে অইল মাৰ্কেটতে আছে এইখন আৰু এইফালৰ পৰা এণ্ট্ৰেঞ্চ সোমাই আহিলে আপোনালোকে মোক কৈছোৱে বহুতে সহজ ওলাবলৈ আনন্দময়ী কেফে গুৱাহাটীলৈ নগৈ যদি দুলিয়াজানতে স্পাইৰেল পটেটো টেষ্ট ল'বলৈ বিচাৰে সোৱাদ ল'ব বিচাৰে আপোনালোকে ইয়ালৈ আহিব পাৰিব এই কেফেখনলৈ মই সেইকাৰণে আহিছোঁ মই ভাবিলোঁ ইমানে যেতিয়া এটা ৰেচিপি ভাইৰেল হৈ আছে তাৰ সোৱাদ লোৱা যাওক কিহৰ সোৱাদ এই পটেটো কিয়া হে এইটোতো সকলো জানিব মন যাবতো চবৰে জানিবলৈ মন গৈছে মোৰো জানিবলৈ মন গৈছে বা মই ভাবিলোঁ ময়ো টেষ্ট কৰি চাওঁ যদি ঘৰত বনাব পাৰি সময় লয় আৰু ইমান গৰমত ইমান কষ্ট কৰি ঘৰতে বনাই খোৱাতকৈ কেফেতে সোৱাদটো লওঁ বুলি আহিলোঁ দুইটাই গধূলি মই ওলাই আহিছোঁ ভাবিলোঁ ব'লক আজি আপোনালোককো লগতে দেখুৱাই দিওঁ আপোনালোকেও এই ইয়াতে স্পাইৰেল পটেটো সোৱাদ ল'ব পাৰিব অলপ গৰম পৰিছে যদি বতাহ মাৰিছে কেনেকৈ ভালো লাগিছে তথাপি ঘামি জামি অৱস্থা নাই প্ৰথমতে মই নিজে খাই লওঁ কাৰ হয় কি হয় আপোনালোকক সকলোখিনি দেখাই লওঁ আৰু খোৱাৰ পিছতে তাৰ ৰিভিউটো দিব পাৰিম কি আছে কি নাই কেনেকুৱা ধৰণৰ মছলা ৰাখিছে কি কৈছে সকলোখিনি ভাইটিটো মুখেৰে গম পাম পাছত আৰু যিহেতু খেলি আহিছে ভোকো লাগিছে আহি গা পা ধুই আমি লৰালৈকে ওলাই আহিলোঁ যিহেতু তেওঁ এতিয়া আহিছিলে ৰখাই নাই পোৱা মই কি বস্তু কেনেকৈ বনাই একো দেখুৱাবলৈ আপোনালোকক পোৱা নাই কিন্তু তেওঁ খাই বৈ ৰেডি দেখিছে না ব'লক এতিয়া ভাইটিটো আহি পালে তাৰ লগত কথা পাতি বেছি সময় নকৰোঁ তেহেঁতক বন্ধ কৰিবলৈ সময় হ'ব আৰু আমাৰ অইল মাৰ্কেটটো বৰ বেছি দেৰিলৈকে খোলাও নাথাকে এটা সময়ৰ পাছত গেটবোৰ বন্ধ কৰি দিয়া হয় সেইকাৰণে মই ইয়াত বেছি দেৰি নকৰোঁ যিমান পাৰোঁ সোনকালে স্পাইৰেল পটেটো টেষ্টটো কৰি ময়ো আকৌ মেইন ঘৰলৈ যাম আপোনালোকে ভিডিঅ'টো চাই থাকক আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব দেখিছে স্পাইৰেল পটেটোৱে ৰেডি কৰি থোৱা আছে এয়া আৰু ইয়াতে ফ্ৰাই হয় সকলোখিনি হয় কেনেদৰে বনাই অলপটো দেখাম আৰু এইফালে কাষ্টমাৰ আহিছে মই ইয়াত কাম কোনো পধ্যে ৰখাব নোৱাৰোঁ দেৰিকৈ আহিছোঁ কাষ্টমাৰ কমকৈ থাকক বুলি আৰু বহুত হুলস্থুল হ'ব পাৰে আপোনালোকে অলপ ডিষ্টাৰ্বো হ'ব পাৰে তাৰ মাজতে ভিডিঅ'টো আপোনালোকে চাব লাগিব আৰু কেনেকৈ বনাই সকলোকে দেখাম এইফালে আৰু এটা ভাইটি এইপিনে বনাই আছে এটা ভাইটিকো দেখাম বাৰু চবকে লগ কৰাম কিন্তু তাৰ আগতে মই আপোনালোকক চিনাকি কৰিব বিচাৰিম আৰু এই কেফেখন কাৰ হয় কাৰ নহয় আৰু এইফালে আছে অৰিন্দম গগৈ আৰু অৰিন্দম গগৈটো আপোনালোকে সকলোৱে চিনি পায় নিশ্চয় নিউজ লাইভৰ দুলিয়াজান শাখাৰ
সাংবাদিক বহুতে লোকো বুলিও জানে অৰিন্দম কোৱাচোন তোমাৰ কেনেকৈ আইডিয়াটো আহিলে স্পাইৰেল পটেটো হঠাৎ প্ৰফেশ্যনটো বেলেগ হয় সম্পূৰ্ণ বেলেগ হয় আচলতে মই যদি আৰম্ভণি হোৱা গোটেই কথাখিনি কওঁ কোভিডৰ সময়ত আমি সাংবাদিক আৰু পুলিচ আৰু ডক্টৰ আমি খুব দিনে ৰাতিয়ে কাম কৰিছিলোঁ তেতিয়াই আচলতে মানুহৰ জীৱন সংগ্ৰাম দেখিছিলোঁ আৰু তাৰপিছতে অনুভৱ কৰিছিলোঁ যে এখন দোকান বা তেনেকুৱা ধৰণৰ কিবা কৰিব পাৰি নেকি আৰু মোৰ যিহেতু খাই ভাল পাওঁ সেই গতিকে এনেকুৱা এখনৰ কথা চিন্তা কৰিলোঁ আচলতে কিন্তু প্ৰথম পৰ্যায়ত মই 2020 চনতে এইখন দোকান লৈছিলোঁ ঘৰুৱা অকণমান কিছু ছাপোৰ্ট পাইছিলোঁ আৰু কিছু ময়ো নিজেও হেৰি কৰিছিলোঁ তেতিয়া আৰম্ভ কৰিলোঁ আৰু দেউতাক তেতিয়া কৈছিলোঁ যে মোৰ এনেকৈ খোলাৰ এটা আশা আছে সপোন আছে কিন্তু দেউতাই ক'লে যে নহয় অলৰেডি হোটেল কিনাৰত হোটেল এখন আছে তই তোৰ সেইটো নচলিব নেকি দেউতাহঁতে যিহেতু আগৰ দৰে কথাবোৰ ভাবে দেউতা কিন্তু তথাপিও কিন্তু মই তেতিয়া দেউতাক কৈছিলোঁ যে ঠিক আছে এতিয়া এটা কাম কৰোঁ পাইছোঁ যেতিয়া দোকানখন লৈ লওঁ এতিয়া আপোনাৰ মতে চলক লাগিলে 2 বছৰৰ পিছত মোৰ মতে মই আৰম্ভ কৰিম লাহে দিয়ে সেই তেনেকৈ আচলতে আৰম্ভ কৰিলোঁ এইখন আপোনাৰ কেফে হোৱা আজি জানুৱাৰী মাহৰ পৰা মই আৰম্ভ কৰিছোঁ আৰু তেতিয়াৰ পৰাই কি বস্তু কেনেকৈ হেৰি নতুনত্ব কেনেকৈ দিব পাৰি চবেই ম'ম' বিকিছে মই ম'ম' বিকাৰ মই আগ্ৰহী নহয় তোমাক প্ৰথমতে মোক এইটো কোৱা তুমি এতিয়া জানা নে ছ'চিয়েল মিডিয়াত যে স্পাইৰেল পটেটো নিশ্চয় মই দেখিছোঁ আৰু ট্ৰেণ্ডিং হৈ আছে কিন্তু তুমি সেইটো চাই পিনে ইনস্পায়াৰ হ'লা নহয় মই বহুত দিনৰ পৰা ভাবি আছিলোঁ কিন্তু মোৰ সহায় এইটো কাৰণে মোৰ সহায় হৈছে যে গুৱাহাটীৰ যিহাল দম্পতী নৱদম্পতীয়ে মানসৰ যথেষ্ট এতিয়া ভাইৰেল হৈছে তেখেতলোকক মই ধন্যবাদ জনাব লাগিব কাৰণ তেখেতলোকে গুৱাহাটীত যি আৰম্ভ কৰিছে তাৰপিছত ঘমক গোটেই আজি হয়তো যিসকলে মোবাইল চাই বা ফেচবুক চাই সকলোৱে দেখিছে আৰু সেয়া মোৰ সুবিধা হৈছে তাৰ কাৰণে আৰু দুলিয়াজানত খোলাৰ এইটোৱে ৰিজন যে 500 কিলোমিটাৰ দূৰত গুৱাহাটীৰ পৰা 500 কিলোমিটাৰ দূৰত এই মানুহখিনিয়ে আপোনাৰ স্পাইৰেল পটেটো খাবলৈ গুৱাহাটীলৈ কেতিয়াও যাব নোৱাৰে কিন্তু বস্তুটো একেটাই কোৰিয়ান ডিছ কিন্তু মই ইয়াত আপোনাৰ মোৰ নিজৰ ধৰণৰ ইয়াত কেনেকৈ দিব পাৰোঁ সেয়া চেষ্টা কৰি পেলাই মই আৰম্ভ কৰিছোঁ বস্তুটো মই তাত তেওঁলোকে কেনেকৈ কি কৰিছে নাজানো কিন্তু মোৰ ইয়াত সদ্যহতে মই 9টা ফ্লেভাৰ দি পেলাই 9টা ফ্লেভাৰ আৰু সেইটোৱে কথা নহয় ইমান গৈ মানে খোৱাটো সম্ভৱ যিহেতু নহয় আমাৰ দুলিয়াজানৰ ৰাইজৰ লগতে দুলিয়াজানৰ আশে পাশে যিমান আছে সকলোৱে স্পাইৰেল পটেটো কিন্তু এটা কথা মই এইখিনিতে মই সংযোগ কৰিব বিচাৰিছোঁ আপুনি যিহেতু মহিলা এগৰাকী আপুনি ভালকৈ জানিব সকলোৰে পৃথিৱীৰ যিমান মানুহ আছে চবৰে হাতৰ টেষ্টবোৰ বেলেগে যেনেকৈ হাতৰ ৰেখা সকলোৰে বেলেগ বেলেগ হাতৰ টেষ্টটো বেলেগ বেলেগ তাত হয়তো টেষ্ট বেলেগ হ'ব ইয়াতো বেলেগ হ'ব স্বাভাৱিক কথা এইটো কিন্তু মই মোৰ ফালৰ পৰা মই যিমান পাৰোঁ মই চেষ্টা কৰিছোঁ ভাল কৰিবলৈ কিন্তু মোৰ ফালৰ পৰা আজি ডেটলৈকে মই 9টা ফ্লেভাৰ দিব পাৰিছোঁ তোমাৰ বেছি সময় নলওঁ যিহেতু বহুতে কাষ্টমাৰ আহিছে আপোনালোকে দেখিছে এইফালে বহুত কাষ্টমাৰ আছে আৰু ইয়াতো বনাই আছে কিবা কিবি মই এবাৰ দুবাৰমান ইয়াতো বনাই দেখাব মোকতো লাইভ দেখাব লাগিব বনাই ইয়াত বনাই মোৰ লগে লগে দেখালেহে মই খাম আৰু কিন্তু তুমি এটা কোৱাচোন তুমি দুলিয়াজানৰ ৰাইজক বা দুলিয়াজানৰ আশে পাশে যিমান ৰাইজৰ কিবা ক'বা নেকি আপোনালোকে ইতিমধ্যে গমটো পাইছে যে স্পাইৰেল পটেটো খুব ভাইৰেল হৈছে আপোনালোকে আহক মোৰ ইয়াতো আপোনালোকে স্পাইৰেল পটেটোৰ সোৱাদ লওক বস্তুটো ইতিমধ্যে বহু আহিছে আৰু বহু হয়তো গম নাপায় স্পাইৰেল পটেটো থৈছা নে এই কেফেত আৰু বেলেগ আৰু আছে আপোনাৰ ফ্ৰাইড চিকেন আছে ফ্ৰেঞ্চ ফ্ৰাই আছে আপোনাৰ আৰু কফি ৰাখিছোঁ আপোনালোকে দেখিছেনে ইয়াত কফিও এনজয় কৰিব পাৰিব লগতে আৰু এটা কথা কওঁ মই এই বছৰ জানুৱাৰী মাহৰ পৰা ইয়াত যিহেতু পপকৰ্ণ আৰম্ভ কৰিছিলোঁ সেই পপকৰ্ণৰ যথেষ্ট কাষ্টমাৰ আছে আৰু এনেকৈতো অকল কেৱল চিনেমা হলবোৰতহে পপকৰ্ণ দেখিবলৈ পোৱা যায় তাৰ বাহিৰে ক'তো আপুনি দেখিব পোৱা নাযায় মই ইয়াত আৰম্ভ কৰিছোঁ ইয়াত খুব ধুনীয়া মাৰ্কেটিং পপকৰ্ণটো এতিয়া বৰ্তমান ইয়াত ৰখা নাই নেকি ইয়াত এতিয়া ৰখা নাই আমাৰ জেগাডোখৰ কিছু সৰু সেই গতিকে মই ঘৰৰ পৰা আৰম্ভ কৰিছোঁ ঘৰৰ পৰা আৰু দোকানে চাপ্লাই দিয়া হয় ইয়াত মানে আহি মানুহে এতিয়া বৰ্তমান এইকেইদিন ৰখা নাই এতিয়া যিহেতু স্পাইৰেল পটেটোৰ দিন চলিছে আৰু পটেটো আলুৰ যিহেতু দিন চলিছে আলুটোৱে চলাই যোৱা এইখিনিতে মই আকৌ এবাৰ ধন্যবাদ জনাব লাগিব গুৱাহাটীৰ এইহাল দম্পতীক মনীষাক ধন্যবাদ জনাব লাগিব তেখেতলোকৰ কাৰণে আজি অসমত ইমানকৈ আচলতে ভাইৰেল হৈ পৰিছে আচলতে ৰেচিপিটো পুৰণা ৰেচিপিটো যথেষ্ট পুৰণা মই আপোনাৰ বাহিৰত আগতে বহুত আগতে জেগাত বনাইছে ৰেষ্টুৰেণ্টতো ভাইৰেল হোৱা নাছিলে আৰু সেইটো অৱশ্যে সঁচা কথা সময়ৰ আহ্বান সময়ৰ লগে লগে কিছু বস্তু প্ৰচাৰলৈ আহে আপুনি যদি লক্ষ্য কৰে বহু যুৱক যুৱতীয়ে নিবনুৱা যুৱক যুৱতী আপোনাৰ চাকৰিৰ পিছত দৌৰিছিলে এতিয়া শেহতীয়াকৈ বিজনেছত লাগিছে আৰু আটাইতকৈ ভাল কথাটো আজিৰ যুৱচামে আপোনাৰ খেতিটো লাগিছে বহুত ভাল কথা
অসমীয়া ল'ৰাবিলাক উঠি আহিছে চাকৰি পিছত নদৌৰি পিনে তোমাৰ নিজে নিজে সংস্থাপন লৈছে আৰু বেলেগকো সংস্থাপন দিছে ন খেতি নজনা ল'ৰাটো খেতিত নামিছে এইটো খুব ভাল কথা আৰু ছ'চিয়েল মিডিয়াৰ আজিৰ ডেটত যথেষ্ট গুৰুত্ব আছে আৰু ছ'চিয়েল মিডিয়াই যথেষ্টখিনি আগভাগ লৈছে বহুত আগভাগ লৈছে সকলোকে দেখাইছে কৰিছে ল'ৰা মানুহবোৰ আচলতে উৎসাহ পায় ন আজি মই তোমাৰ ওচৰলৈ কাৰণো সেই ক'বলৈ গ'লে দুটাই এটা হ'ল তোমাক উৎসাহ জনোৱা আৰু লগতে ৰেচিপিটো ইমানেই ভাইৰেল হৈছে আমি যিহেতু গুৱাহাটীত গৈ দীঘলী পাৰ পুখুৰী পাৰত গৈ খোৱাটো সম্ভৱ নহয় আমি এতিয়া আমাৰ দুলিয়াজান এটা অইল মাৰ্কেটে আমি ৰেচিপিটো এনজয় কৰিব পাৰিব সকলোৱে টেষ্টটো ল'ব পাৰিব সোৱাদো ল'ব পাৰিব ইয়াত এনেকুৱা বহুত কাষ্টমাৰ আহে ইয়াত লৈ পেলাই গাড়ীতে খায় ন মই কিন্তু আপোনালোকক জনাব বিচাৰিম ইয়াত খালি আপোনালোকে বহি খাব নোৱাৰিব আপোনালোকে হয় গাড়ীত বহি খাব লাগিব আৰু নহ'লে এনেকৈ আশে পাশে থিয় হৈ খাব পাৰিব ঠাণ্ডা দিনতো কোনো প্ৰব্লেম নাই গৰমত অলপ ঘামি জামি খাব লাগিব কাৰণ ভাল ৰেচিপি সোৱাদ ল'বলৈ অলপতো কষ্ট কৰিবই লাগিব ঠিক মই অৰিণমক বহুতখিনি সময় ল'লোঁ অলপ সময়ত পিছত অৰিণমক আকৌ লগ পাম মই প্ৰথমতে খাই লওঁ যিহেতু বতৰটো বহুতেই বেছি বেয়া কৰিছে এয়া কি ফ্লেভাৰ খুৱাই কি ফ্লেভাৰ নোখোৱাই নাজানো আপোনাক মই এতিয়া চীজ ফ্লেভাৰ খাওঁ চীজ মই কিন্তু চীজ কম খাওঁ এতিয়া কি ভাল হ'ব আপুনি পেৰি পেৰি খাব পাৰে নহ'লে তন্দুৰী ফ্লেভাৰ খাব পাৰে না ঘৰলৈ লৈ যাম মই এটা খাম আপুনি যোনটোৱে ভাল পায় পেৰি পেৰিও খাব পাৰে আপুনি তন্দুৰী ফ্লেভাৰো খাব পাৰে আপুনি যি ইচ্ছা আপুনি খাব পাৰে মই বৰ্তমান তন্দুৰী টেষ্ট কৰিম আৰু পেৰি পেৰি এটা আৰু তোমাৰ চীজৰ দুটা মোক পেকিং লৈ যাম ঘৰলৈ খাই কেনেকুৱা বোলে আপুনি আজিয়ে জনাব লাগিব এতিয়া জনাম অন কেমেৰা যাম এইফালে তেখেতে বনাইও আছে এই চব এইটো চাব পাৰিব মোৰ খুৰা হয় দেই এই খুৰা নেকি আপুনি হাই কৰি দিয়ক এবাৰ তুমিও হাই কৰা ডিষ্টাৰ্ব কৰিব বেয়া লাগিছে দেখিয়ে খাওঁ খোৱা লাগিছে এবাৰ ৰঙা ৰঙা হৈ আছে কোৱা তুমি যে এতিয়া বনাইছা এবাৰ ফ্ৰাই কৰি আছা ফ্ৰাই কৰা চিষ্টেমটো একেই আৰু বাকী মছলাখিনি পিছত নেকি মছলাখিনিৰ ওপৰতে ডিপেণ্ড কৰে তুমিতো ইতিমধ্যে কৈছা 9টা মছলা ব্যৱহাৰ কৰা মছলা ঠিক নহয় ফ্লেভাৰৰ কাৰণে আমি বেলেগ বেলেগ ইউজ কৰোঁ যিখিনি চিক্ৰেট মই ক'ব নোৱাৰোঁ কিন্তু বাকী এনে ফ্ৰাইং প্ৰচেছটো একেই এইটো খালি আপোনাৰ কেৰাহী নহয় এখন ডিপ ফ্ৰায়াৰ হয় ঠিকেই হয় আৰু বহুত বেছিও কাহিনী নালাগে আপোনাৰ এইটো ইলেক্ট্ৰিকেল ডিপ ফ্ৰায়াৰ হয় বহুতে সুবিধা হয় খুব কেৰাহীতে খুব সোনকালে হয় আৰু ইয়াত আপোনাৰ কেৰাহীৰ নিচিনা তেলবোৰ মানে লোকচান নহয় মুঠতে ইয়াৰ ওপৰত যিখিনি মছলা দিবা সেইটোৱে ফ্লেভাৰটো মেইন আৰু ফ্লেভাৰটো মেইন দাদা নিজৰ দাদা মোৰ বৰ্তাৰ ল'ৰা হ'লো কাজিন মানে হ'ব একেলগে মিলি জুলি কৰিছে দেখি ভাল লাগিছে কেফেখনৰ নাম আনন্দময়ী আৰু আনন্দময়ী নামটো কিহৰ কাৰণে ৰাখিলা আনন্দময়ী মোৰ মাৰ নাম ভাল কামত মাৰটো গোটেই জীৱন চেক্ৰিফাইচ আছে মানুহৰ সেইটো কাৰণে মাকটো একো দিব পৰা নাই সেইটো কাৰণে মাৰ নামেৰে এইখন আৰম্ভ কৰিছে কি লাগে মাক দেউতাকৰ সদায় ল'ৰা ছোৱালীৰ উন্নতি দেখিলে সকলোখিনি আৰু আপোনালোকে দেখিছে আনন্দময়ী কেফে এইখন আৰু ইয়াত লিখা আছে ফ্ৰাইড চিকেন পাই চেণ্ডউইচ ফ্ৰেঞ্চ ফ্ৰাই পপকৰ্ণ কফি সকলোখিনি আপোনালোকে পাব মই এতিয়া বৰ্তমান অকল মূৰটো ৰেডি কৰিব দিছোঁ মই এতিয়া খাম আৰু মূৰটো ৰেডি কৰিছা নেকি বলক এতিয়া অলপ মই চাওঁগৈ কেনেদৰে মই আকৌ এবাৰ ভিতৰলৈ যাব লাগিব মোৰ কাৰণে মছলা সকলোখিনি ৰেডি কৰিছে কি নাই এয়া দেখিছে ভাস্কৰ কৈছে অৰিন্দমৰ বৰ্তাৰ ল'ৰা মোৰ কাৰণে ৰেডি কৰিছে কি মছলা ঢালিছে কি কৰিছে এয়া আৰু এয়া কি ঢালিছে এইটো কি হয় চচ এইটো মেয়নিজ মই তন্দুৰী খাম ৰেডি আৰু এয়া মোৰ স্পাইৰল তন্দুৰী স্পাইৰল পটেটো ৰেডি এয়া দেখিছে একদম বহুতে টেষ্টি দেখিবলৈ ভাল লাগিছে আৰু এইখিনি ছ'চিয়েল মিডিয়াত দেখি আছোঁ চকুৰে সকলোখিনি হেঁপাহ বা সোৱাদ লোৱাবলৈ লগা হৈছিলে চকুৰে সকলোখিনি আশা পূৰণ কৰিব লগা হৈছিলে খাই চাম অলপ লাহে লাহে কিমান কেনেকুৱা হৈছে টেষ্ট তাৰপিছত অৰিন্দমকো জনাম কি হৈছে কি নাই আৰু দেখি থকা সোৱাদ লোৱা টেষ্টটো বহুতেই বেলেগ আজি সোৱাদ ল'ব পাই নিশ্চয় ভাল লাগিব মোৰ নহয় আপোনালোক সকলোৱে ভাল লাগিব ভাল হৈছে খাবলৈ বহুতে ভাল হৈছে বহুত দিনৰ পৰা শুনি আছে স্পাইৰল পটেটো
খাবলৈ বহুতেই ভাল হৈছে খালি মই এটা কথা কোৱা এইটোতো বহুত গৰমে গৰমে মানুহক দিব লগা হয় মানে অলপ ক্ৰিস্পি হৈ থাকিলে খাই মানুহে ভাল পায় তোমাৰ প্ৰফেশ্যনটো বেলেগ তুমি এজন সাংবাদিক তাকো নিউজ লাইভৰ যদি ব্যস্ততাৰ মাজত তুমি এতিয়া ধৰা গৰমে গৰমে বনাই আছা কৰি আছা হঠাৎ যদি তোমাৰ নিউজ আহি যায় ইমান তুমি ক'ব নোৱাৰা হয় তাতে আমি সকলোখিনি এৰি আমি গুচি যাব লগা হয় তেতিয়া তুমি কি কৰিবা সেইটো কোৱাচোন আচলতে মোৰ তেনেকুৱা হৈয়ে থাকে আপোনাৰ মই বনাই থাকোঁ এইফালে আৰু ফোন আহে খবৰবোৰ আহে তেনেকুৱা ঘটনা ঘটিয়ে থাকে আৰু তেতিয়া এই খুৰা থাকে মোৰ আৰু দাদা থাকে তেওঁলোকৰ দুদিনৰ ওপৰতে এৰি থৈ যাওঁ আৰু মইতো যাবতো লাগিব সেইখিনি সময়ত আৰু মই পৃথিৱীত যিমান যি য'ত থাকিলেও মই যাব লাগিব সেইখিনি সময়ত খবৰ অহাৰ লগে লগে জানিব পাই ভাল লাগিছে চবফালে মেইনটেইন কৰি থকাটো বহুত মানে ইম্পৰ্টেণ্ট ন আৰু খাবলৈ ভাল হৈছে আৰু বাকী পেকিং কৰি দিছোঁ পেকিং কৰি দিয়া লাগিছে বাকী দেই মই খাওঁতে টাইম লাগিব অলপ লাহে লাহে খাইছোঁ আৰু মোৰ চেনেলটোৰ বিষয়ে কিবা ক'বা নেকি নিশ্চয়কৈ মই অৱশ্যে আপোনালোকৰ আৰু এটা কথা কওঁ মই এটা নষ্ট কৰিলোঁ দেই ইয়াৰ এটা নষ্ট কৰিলোঁ এইটো মই ইয়াত চব এয়া এটা মই নষ্ট কৰিলোঁ বেয়াও লাগিছে মোক আকৌ বেলেগকৈ বনাই একো নাই হৈ যায় কেতিয়াবা পৰি যায় মই আপোনাৰ চেনেলৰ কেইবাটাও ভিডিঅ' ইতিমধ্যে মই চাইছোঁ আৰু খুব ভাল লাগে খুব নতুন নতুন কণ্টেণ্ট লৈ আপুনি কামবোৰ কৰি আছে আৰু উৎসাহ জনাই আমাৰ নিচিনা ওলাই অহা যিসকল সেইটোৱে মোৰ উদ্দেশ্য তুমি কলাৰ কাৰণে মই মাজতে তোমাক ৰখাই পিনে কৈছোঁ আচলতে আমাৰ দৰে আৰু যিসকল আগবাঢ়ি আহিছে কৰ্মক্ষেত্ৰত তেখেতলোকে এটা অনুপ্ৰাণিত হয় যথেষ্ট ভাল হয় খুব ভাল কাম কৰি আছে ভাল কাম এনেদৰে আৰু কৰি যাওক মোৰ চেনেলটো সকলোৱে যেন ছাবস্ক্ৰাইব কৰে বহুদিনৰ পৰা আপুনি আচলতে কৈ আছিলে কিন্তু মইহে আপোনাক সময় দিব পৰা নাই তাৰ কাৰণে ক্ষমা প্ৰাৰ্থী এইটো সৰু সুৰা কথা হয়ো চবৰে সময়ৰ কথা থাকে কাৰণ এজন সাংবাদিক হয় এনেকৈ কাম কৰি আকৌ আমাকো সময় দিয়াটো সঁচাকৈ বহুতে এইটো মানে ইম্পচিবল এটা কথা তথাপিতো আজি তুমি সময় দিয়াৰ বাবে তোমাক বহুত বহুত ধন্যবাদ আকৌ লগ পাম ভালদৰে কৰি যোৱা বহুত শুভেচ্ছা থাকিল তোমালৈ ধন্যবাদ উন্নতি কৰক সকলোৱে উন্নতি কৰক আমাৰ দুলীয়াজানলৈ আহিব ন চবেই সকলো দুলীয়াজানলৈ মোৰ কেফেলৈ আহিব বুলি আশা কৰিলোঁ আহিব দুলীয়াজানৰ আশে পাশে যিমান থাকে সকলো আহিব স্পাইৰেল পটেটো এয়া সোৱাদ ল'বলৈ মই খাই লওঁ খাই লৈ ময়ো অন্যৰ বাবে বিদায় লওঁ আৰু বন্ধ কৰিবলৈ হ'ল ন মই এটা কথা কোৱা এটা বহুত ইম্পৰ্টেণ্ট কথা আপোনালোকক ক'ব থাকিলে তোমাক টাইমিংটো কৈ দিয়াচোন তুমি কেফেখনৰ টাইম টেবুল আপোনাৰ দিনত আহিলেও পাব কিন্তু এই স্পাইৰেল 6টা বজাৰ পৰা আমি আৰম্ভ কৰোঁ ৰাতি 9:30 বজালৈ আপোনালোকে শুনিলে বাকীখিনি কেফেখন এনি টাইম পাব বাকীখিনি বস্তু এনি টাইম পাব কিন্তু স্পাইৰেল পটেটো গধূলি 6টা বজাৰ পৰা ৰাতি 9টা বা 9:30লৈকে পাব ন মই টাইমিংটো ক'ব পাহৰি গৈছিলোঁ সেইকাৰণে আপোনালোকক কৈছোঁ আৰু 9টা ফ্লেভাৰৰ সোৱাদ পাব আপোনালোকে আকৌ কৈছে সি ময়ো কৈছোঁ আপোনালোকক আকৌ 9টা ফ্লেভাৰ সোৱাদ পাব কফি পাব চিকেন ফ্ৰাই এইবিলাকতো আছে থেংক ইউ অৰিন্দম বহুত বহুত ধন্যবাদ থেংক ইউ মই এতিয়া খাই লৈ ঘৰলৈ যাওঁ অৰিন্দমৰ পৰা বিদায় ল'ম আপোনালোকক পিছত অন্য এটা ব্লগৰ সৈতে আকৌ এবাৰ লগ পাম এই বৰ্তমান এইখিনি খাই ল'ম বহুতে ডাঙৰ এটা স্পাইৰেল হয় খাওঁতে অলপ সময় লাগে মোকো সময় লাগিব সেই এটা ইমান ডাঙৰ স্পাইৰেল খাই লৈ আকৌ মোৰ ভাগৰ পৰা বিচাৰিছে সেইজন চাওক পিছফালে এইজন দেখিছে ন এতিয়া মই খাই লওঁ খাই লৈ আমি লৰালৰিকৈ বতৰ বেয়া কৰি আহিছে ঘৰলৈ যাওঁ আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই নিশ্চয় ভাল পাব আৰু অৰিন্দম গগৈ মানে লোকৰ এই কেফেখনলৈ নিশ্চয় আহিব আৰু স্পাইৰেল পটেটো সোৱাদ ল'ব কিন্তু যোৱাৰ আগতে আপোনালোকে এইটো নিশ্চয় ক'ব বিচাৰিম যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিসকলে নতুন চাইছে তেওঁলোকে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এইটো অকণমান খোৱা মোক বাকীখিনি দিবা অৰিন্দম আহিছোঁ বাই থেংক ইউ আহিম তুমি ভালকৈ কৰা স্পাইৰেল পটেটো টেষ্ট কৰি থাকোঁতে বৰষুণ আহি গ'ল খাই মেলি অলপ পেকিং লৈ পটাপট গাড়ীত উঠি গৈ আছোঁ তুমিতো মোতকৈ আগতে খালা খাই বৈ কেনেকুৱা লাগিলে তোমাৰ মই তন্দুৰীটো খালোঁ এইটো তন্দুৰী ফ্লেভাৰ তুমি তন্দুৰী ফ্লেভাৰ খালা নেকি ভাল হৈছে খাবলৈ ময়ো খালোঁ মোৰ লগৰ জোন পাৰ্থ সিও টেষ্ট কৰিলে আমি দুইটা এতিয়া খাই বৈ ওলাই আহিলোঁ এওঁ আগতে খাই দিলে কাৰণে মই এওঁ তাতে সুধিবলৈ নাপালোঁ আচলতে কৈছোঁ খেলি আহিছিলে বহুতে ভোক লাগি আছিলে লৰালৰিকৈ খাই ল'লে মই ভাবিছোঁ এওঁ বেলেগ ফ্লেভাৰ খালে চাগে এনেই অভাৰঅল খাই ভাল লাগিলে হয়নে ভাল চাৰ্ভিছো ভাল আছে ধুনীয়াকৈ বনাই দিলে খালি ষ্টেণ্ডিং খাব লাগিব ষ্টেণ্ডিং খাব লাগিব গাড়ীটো বহি খাব পাৰিব এইটো একো নাই অলপ পেকিঙো কৰি দিয়ে সেইটো ফৰ এ চেঞ্জ মানুহে সদায় তেনেকুৱা এটা কৰিলে বেয়া নালাগে কাৰণ সদায় ৰেষ্টুৰেণ্টত খাই থকা হয় বা ক'ত বহি খোৱা কেতিয়াবা থিয় হৈ খাবলৈ আৰু স্পাইৰেল পটেটো খাবৰ বাবে আমি কোনো চিটিং নিবিচাৰিলেও হ'ব এইটো পটককৈ খাই হৈয়ে যাব আপোনালোকক কৈছোঁ তাত খায়ো ভাল লাগিলে ইলেক্ট্ৰিকেল ফ্ৰায়াৰত বনাইছে যে তাত বহুতো তেল দৰকাৰ হয় ইলেক্ট্ৰিকেলত ফ্ৰায়াৰত বনালে তেলবোৰ লোকচানো নহয় সেইটো এটা প্লাছ পইণ্ট আছে ন ডিপ ফ্ৰায়াৰ নজ্বলে তেলটো নজ্বলে
নুফুটেও নজ্বলেও তেলখিনি লোকচানো নহয় কাৰণ স্পাইৰেল পটেটো হয়তো ফ্ৰাই কৰোঁতে যথেষ্ট তেলৰ দৰকাৰ হয় ডিপ ফ্ৰাই কৰি আছে বহুত তেল দৰকাৰ হয় সেইকাৰণে তেল বাৰে বাৰে চেঞ্জ কৰি থকাটো এটা লোকচানো হয় ইলেক্ট্ৰিকেল ফ্ৰায়াৰ লোৱাৰ বাবে বহুত সুবিধাও হৈছে আচলতে তেওঁলোকে বহুতখিনি তেলখিনি লোকচান হোৱাৰ পৰাও ৰেহাই পাইছে ক'বলৈ গ'লে কাৰণ টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকেতো পটকৈ জ্বলিও নাযায় টেম্পাৰেচাৰটো মেইনটেইন কৰি থ'ব পাৰি আৰু সেইকাৰণে বহুতে আজিকালি ঘৰতো লগাই লয় মোকো ঘৰত লগাই দিবা ডিপ ফ্ৰায়াৰ এটা লোৱা অৱশ্যে এতিয়া লগাব নোৱাৰোঁ নিজৰ ঘৰ বনালে যদি হৈ যায় তেতিয়া দেখা যাব যি কি নহওক আজি ভাল লাগিলে স্পাইল পটেটো ৰেচিপি ইমান ছ'চিয়েল মিডিয়াত জড়িত নহয় সেইকাৰণে ইমান গম নাপায় মইহে জানো সেইকাৰণে মই কৈছোঁ আপোনালোকক এইটো এতিয়া বহুত ট্ৰেণ্ডিঙত হৈ আছে বহুতে ভাইৰেল এটা ৰেচিপি খাবলৈ সঁচাকৈ ভাল আজি সোৱাদো ল'লোঁ ঘৰত বনাবলৈ একদমেই চুষ্টি লাগিছে গৰমত নোৱাৰোঁ অৱশ্যে বেছিকৈ ইমান আৰু ইমান মিহি মিহিকৈ কাটি থকা মেচিনত হঠাৎ বনাই কাটি মেলি ফ্ৰাই কৰাটো বেলেগ এটা হয় যি কি নহওক ভাল লাগিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আহিব ল'ৰাবোৰ উঠি আহিছে চাকৰিৰ পিছত নদৌৰি এনেকৈ কৰিছে মেলিছে উঠিছে ভাল লাগিছে আৰু তাতে একদম দুলিয়াজানৰ অইল মাৰ্কেটৰ পূৰা চেণ্ট্ৰেল এটা পইণ্ট বুলি ক'ব লাগিব এটা লোকেশ্যনত আছে হ'ব আৰু আপোনালোকৰ লগত কথা পাতি পাতি আমি ঘৰো আহি পালোহি আৰু ঘৰলৈ যাম এতিয়া ভাত পানী খাই ৰাতি কেইটা বজাত নাজানো ঘৰলৈ যাম এতিয়া বাকীখিনি ভিডিঅ' নকৰোঁ আৰু ভিডিঅ'টো আজি ইমানেই ব্লগটো আজি ইমানেই আজি ভিডিঅ'টো গধূলিৰ পৰা আৰম্ভ কৰিলোঁ গধূলিতে শেষ কৰিলোঁ আশা কৰিম আপোনালোক সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু চাই নিশ্চয় ভাল পাব ঠিক আছে তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই